নমস্কাৰ সকলোকে স্বাগতম জনালোঁ কে এছ কে এডুকেচন চেনেলটোলৈ আজি আমি এই ভিডিঅ'ত অসমীয়াৰ বিছটা প্ৰশ্ন উত্তৰ আলোচনা কৰিম আৰু গোটেইখিনি প্ৰশ্ন আপোনালোকে প্ৰেক্টিচ হিচাপে ল'ব আপোনালোকৰ কেইটা শুদ্ধ উত্তৰ হয় সেইটো কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব প্ৰথম প্ৰশ্নটো হৈছে সৰ্বসাধাৰণ ৰাইজৰ বাবে প্ৰশাসনীয় কাম কাজ সুচল কৰি তোলাৰ অৰ্থে অসমত ভাষা আইন কিমানত কাৰ্যকৰী হয় অসমত ভাষা আইন কিমান অঞ্চলত কাৰ্যকৰী হৈছিল সেইটো সুধিছে আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে নাইনটিন ছিক্সটি অপশ্যন বিটো হৈছে শুদ্ধ উত্তৰ নেক্সট প্ৰশ্নটো হৈছে নিম্নলিখিত কোনজন ভাষাবিদে কামৰূপী উপভাষাৰ তিনিটা আঞ্চলিক ৰূপ পশ্চিম অঞ্চল মধ্য অঞ্চল আৰু দক্ষিণ অঞ্চল বুলি উল্লেখ কৰিছে বৰপেটা আৰু ইয়াৰ ওচৰে পাঁজৰে থকা যিটো অঞ্চল আছে সেইখিনি পশ্চিম অঞ্চল বুলি কৈছে আৰু নলবাৰী আৰু নলবাৰীৰ ওচৰে পাজৰি থকা যিবোৰ অঞ্চল হয় সেইবোৰক মধ্য অঞ্চল বুলি কৈছে আৰু ব্ৰহ্মপুত্ৰ আৰু দক্ষিণ পাৰত যিবিলাক ছয়গাঁও যি আছে সেই অঞ্চলখিনি কি বুলি কৈছে দক্ষিণ অঞ্চল বুলি কৈছে গতিকে এই তিনিটা উপভাষাত ভাগ কৰিছে কোনে ভাগ কৰিছে সেইটো সুধিছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি উপেন্দ্ৰনাথ শৰ্মা নেক্সট আছে পৃথিৱীৰ সৰ্ববৃহৎ ভাষা গোষ্ঠীটো হ'ল এনেকুৱা ধৰণৰ কুৱেশ্যন আমি বহুখিনি আলোচনা কৰিছোঁ আগতে কোনটো হ'ব আপোনালোকে নিশ্চয় গমেই পাইছে অপচন এটো শুদ্ধ উত্তৰ হ'ব ইণ্ডো ইউৰোপীয় ভাষাগোষ্ঠী নেক্সট আছে এ ষ্টাডি অফ কামৰূপী এ ডাইলেক্ট অফ আছামৰ ৰচক হল কোনে ৰচনা কৰিছিলে এইখন এইখন ৰচনা কৰিছে উপেন্দ্ৰনাথ গোস্বামীয়ে অপশ্যন এটো হৈছে কাৰেক্ট এন্সাৰ ড্টৰ ভবেন্দ্ৰনাথ শইকীয়াৰ আত্মজীৱনীখনৰ নাম হৈছে তিনিখন আত্মজীৱনী আছে তিনিখন আত্মজীৱনী আছে জীৱন বৃত্ত জীৱন ৰেখা জীৱন বৃত্ত জীৱন ৰেখা আৰু মোৰ শৈশৱ মোৰ কৈশোৰ মোৰ শৈশৱ মোৰ কৈশোৰ এই তিনিখন আত্মজীৱনী আছে গতিকে কোনটো শুদ্ধ উত্তৰ হৈছে আপোনালোকে নিশ্চয় গমেই পাইছে অপশ্যন এইটো হৈছে শুদ্ধ উত্তৰ জীৱন বৃত্ত নেক্সট আছে হৰিহৰ বিপ্ৰৰ প্ৰথম কাব্যগ্ৰন্থ হ'ল হৰিহৰ বিপ্ৰৰ প্ৰথম কাব্যগ্ৰন্থ কোনখন হয় লৱকোষৰ যুদ্ধ অপশ্যন এইটো হৈছে শুদ্ধ উত্তৰ নেক্সট আছে তলৰ কোনখন লক্ষ্মীনাথ বেজবৰুৱাৰ নাটক নহয় কোনখন নাটক নহয় সেইটো সুধিছে ইয়াৰে শুদ্ধটোতো হ'ব কদমকলি কদমকলিখন নাটক নহয় এইখন কি হয় কবিতা বাকীকেইখন লক্ষ্মীনাথ বেজবৰুৱাৰ নাটক হয় বেলি মাৰ্চ চক্ৰধ্বজ সিংহ জয়মতী এইকেইখন হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ নাটক তলৰ কোনখন নিৰ্মল প্ৰভা বৰদলৈ প্ৰথম কাব্য সংকলন কোনখন হয় বন ফৰিঙৰ ৰং অপশ্যন এটো হৈছে শুদ্ধ উত্তৰ নিম্নলিখিত কোনটো কণ্ঠ বৰ্ণ নহয় কোনটো কণ্ঠ বৰ্ণ নহয় সেইটো সুধিছে যিকেইটা অপশ্যন আছে ইয়াৰে ভিতৰত অপশ্যন ডিটো কাইট হ'ব কাৰণ মূৰ্ধনীয় থকা কি বৰ্ণ হয় মূৰ্ধন্য বৰ্ণ হয় মূৰ্ধন্য বৰ্ণ হয় গতিকে অপশ্যন ডিটো শুদ্ধ উত্তৰ হ'ব নেক্সট আছে নিম্নলিখিত কোনটো নত্ববিধিৰ ফলত সৃষ্ট শব্দ কোনটো হয় কি কি দিছে অনু কল্যাণ গ্ৰহণ লৱণ ইয়াৰ ভিতৰত কোনটো হ'ব অনু হৈছে স্বাভাৱিকতে হোৱা কল্যাণ স্বাভাৱিকতে হোৱা লৱণ স্বাভাৱিকতে হোৱা গতিকে কোনটো কাৰেক এন্সাৰ হ'ব গ্ৰহণটো কাৰেক এন্সাৰ হ'ব অপশ্যন চিটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ নিয়মটো কি আছিলে নিয়মটো আছিলে আমাৰ ৰি ৰী ৰ আৰু মূৰ্ধন্য স এইকেইটাৰ লগত এইকেইটাৰ লগত যদি দন্ত্য ন আহে আৰু যদি মাজত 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 যদি কি আহে আমাৰ জ ৱাব এই তিনিটাৰ কোনোবা এটা আহি যায় তেতিয়াহ'লে এই দন্ত্য নটো কি হৈছিলে মূৰ্ধন্য ন হৈছিলে গতিকে ইয়াতে আমাৰ ৰি আছে গ্ৰ ইয়াতে ৰ আছে ৰ লাষ্টৰ ফালে আছে দন্ত্য ন মাজত কি আহিলে হ আহিলে কাৰণে এই দন্ত্য নটো কি হৈ গ'ল মূৰ্ধন্য ন হৈ গ'ল গতিকে অপশ্যন চিটো কাৰেক্ট হ'ব নেক্সট আছে নিম্নলিখিত কোনটো সত্ব বিধিৰ ফলত সৃষ্ট শব্দ ভাষা ইয়াতে মূৰ্ধন্য স বহিছে স্বাভাৱিকতে হোৱা পৌষ বা পৌষ এইটো কি হয় স্বাভাৱিকতে হোৱা বিশেষ স্বাভাৱিকতে হোৱা সংঘৰ্ষ সংঘৰ্ষটো আমাৰ শুদ্ধ উত্তৰ হ'ব কাৰণ ইয়াৰে ইয়াতে কি আছে চাওক মূৰ্ধন্য খ আছে হয়নে ইয়াৰ আগত কি আছে মানে যিটো দন্ত্য খ আছিলে এই দন্ত আগত ৰ এটা আছে কাৰণে কি হৈছে ৰ পিছত থকা দন্ত্য খটো কি হৈছে মূৰ্ধন্য খ হৈছে অপশ্যন ডিটো শুদ্ধ হ'ব নিম্নলিখিত কোনখন ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়াৰ ৰচনা নহয় কোনখন নহয় সেইটো সুধিছে অন্তৰীপ ৰম্যভূমি মৰমৰ দেউতা এইকেইখন হয় কোনখন নহয় লাহৰিখন নহয় লাহৰিখন কাৰ ৰচনা হয় লাহৰিখন পদ্মনাথ গোহাঁই বৰুৱাৰ উপন্যাস হয় পদ্মনাথ গোহাঁই বৰুৱা পদ্মনাথ গোহাঁই বৰুৱাৰ উপন্যাস হয় লাহৰিখন নেক্সট আছে শংকৰদেৱ মাধৱদেৱৰ প্ৰথম মিলন হৈছিল যাক কি বুলি কোৱা হয় মণিকাঞ্চন সংযোগ বুলি কোৱা হয় হয়নে মণিকাঞ্চক বুলি মণিকাঞ্চন সংযোগ বুলি কোৱা হয় গতিকে কিমান চনত হৈছিলে পোন্ধৰশ বাইশ চনত অপশ্যন এইটো শুদ্ধ হ'ব পোন্ধৰশ বাইছ চনত আৰু ইয়াক কোনে মণিকাঞ্চন সংযোগ বুলি কৈছে সেইটো আপোনালোকে কমেণ্ট বক্সত জনাব নেক্সট আছে নিম্নলিখিত কোনটো স্বৰ সন্ধি অশুদ্ধ আমি অশুদ্ধটো বাচি উলিয়াব লাগে নৰযোগ ইন্দ্ৰ ইয়াতে অ আছে নৰ অ এটা আছে আৰু ইন্দ্ৰৰ শস্যই আছে গতিকে আমাৰ এক আৰ আহিব নৰেন্দ্ৰ ঠিকেই আছে নৰযোগ ইখ ইয়াতে অ আছে নৰ অ এটা আছে পিছফালে আছে দীৰ্ঘয়ী কি হৈ যায় আমাৰ এক আৰ হৈ যায় নৰেশ ঠিকে আছে ৰমা যুগ ইখ ৰমেশ এইটো ইয়াতো ঠিকেই আছে সৰ্বযুগ এক কি হ'ব লাগিছিলে ইয়াতে অ আছে সৰ্ব অ আৰু এ গতিকে ঐ আহিব লাগিছিলে সৰ্বেক হৈ আছে গতিকে এইটো অশুদ্ধ হৈ আছে কি হ'ব লাগিছিলে সৰ্বৈক সৰ্বৈশ গতিকে অপশ্যন ডিটো শুদ্ধ হ'ব নেক্সট আছে নিম্নলিখিত কোনটো সম্বন্ধ শুদ্ধ নহয় মোৰ মা তোৰ মাৰ তাৰ মাৰা তোমাৰ মাৰা কোনটো শুদ্ধ নহয় সেইটো আমি বাচি উলিয়াব লাগে ইয়াৰে ভিতৰত অপশ্যন চিটো অশুদ্ধ হৈ আছে এইটো শুদ্ধ নহয় কাৰণ তাৰ কি হ'ব লাগে মাক তাৰ মাক আহিব লাগে মাক মাৰা নহয় মাক আহিব লাগে মোৰ মা ইয়াতে কি হয় প্ৰথম পুৰুষ হয় প্ৰথম পুৰুষ হয় তোৰ মাৰ এইটো কি হয় আমাৰ তোৰ মাৰ এইটো কি অৰ্থ হয় তুসাৰ্থত হয় আৰু এইটো কি হয় দ্বিতীয় পুৰুষ হয় দ্বিতীয় পুৰুষ তুষ্যাৰ্থ তাৰ মাৰা এইটো কি আহে তাৰ এইটো হৈছে আমাৰ তৃতীয় তৃতীয় পুৰুষ কি আহিব লাগে মাক ক আহিব লাগে তোমাৰ মাৰা এইটো কি হয় দ্বিতীয় হয় দ্বিতীয় পুৰুষ মান্য অৰ্থ গতিকে অপশ্যন চিটো শুদ্ধ হ'ব নেক্সট আছে যুগ্ম শব্দৰ উদাহৰণ হ'ল যুগ্ম শব্দৰ উদাহৰণ কোনটো হ'ব সময় আৰু যোৱাৰ নদ নদী জাতীয়তাবাদী ওপৰত এটা নহয় অপশ্যন বিটো শুদ্ধ হ'ব নদ নদী আৰু আছে চীতাৰাম বা চিয়াৰাম বুলিও কয় সীতাৰাম ৰাধাকৃষ্ণ ৰাধাকৃষ্ণ সীতাৰাম ননদী এইবিলাক হৈছে যুগ্ম শব্দৰ উদাহৰণ নেক্সট আছে ধনীয়ে চিহ্নিত কৰি সেইবোৰৰ অৰ্থ উদ্ধাৰৰ বাবে সক্ৰিয়ভাৱে প্ৰয়োগ কৰা কৌশল তলৰ কোনটোৰ পৰিণাম কোনটো পৰিণাম হয় কোনটো পৰিণাম হয় অপশ্যন এ পঠনৰ পৰিণাম হয় নেক্সট আছে ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়াই নিম্নলিখিত কোনখন সদানন্দ পাঠক চদ্ম নামেৰে সাপ্তাহিক কাকত বুধবাৰত প্ৰকাশ কৰিছিল কোনখন হয় বেলি ডুবাৰ সময় অপশ্যন চিটো কাৰেক্ট হ'ব বাকী বৃদ্ধৰ বাণীয়ে শীতলা এইবিলাক কি চদ্ম নামেৰে প্ৰকাশ কৰিছিল সত্যপ্ৰিয় পাঠক যিবিলাক হাস্য ব্যংগ আছে হাস্য ব্যংগ মিশ্ৰিত যিবিলাক ৰচনা আছে সেই ৰচনাবিলাক ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়াই কি কৰিছে ছদ্মনাম লৈ কেনেহে লিখিছে তো ইয়াতে সাপ্তাহিক কাকত বুধবাৰত বুধবাৰত সদানন্দ পাঠক এই ছদ্মনাম লৈকেনে বেলি দুবাৰ সময় ইয়াক মানে কি কৰিছিলে প্ৰকাশ কৰিছিল আৰু বাকী বৃদ্ধৰ বাণীয়ে শীতলা এইবিলাক সত্যপ্ৰিয় পাঠক ছদ্মনাম লৈকেনে পাব্লিছ কৰিছিল নেক্সট আছে ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়াই পৰিচালনা কৰা একমাত্ৰ হিন্দী ছবিখন হৈছে কোনখন হয় সাৰথী ইতিহাস সন্ধিয়াৰ কালসন্ধ্যা কোনখন হয় অপশ্যন ডি কাল সন্ধ্যা এতিয়া আহিছোঁ অন্তিমটো প্ৰশ্নলৈ নিৰ্মল প্ৰভা বৰদলৈৰ প্ৰথম কাব্য সংকলনখনৰ নাম হৈছে কোনখন হয় প্ৰথম কাব্য সংকলন বন ফৰিঙৰ ৰং অপশ্যন চিটো শুদ্ধ হ'ব বন ফৰিঙৰ ৰং আপোনালোকৰ উত্তৰ কেইটা শুদ্ধ হৈছে আপোনালোকে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিম আপোনালোকে ভিডিঅ'টো লাইক কৰিব বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ